নমস্কাৰ, মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাব ওলাইছোঁ সৰিয়হৰ সৈতে পাভ মাছ। তেন্তে চাওঁচোন আহক মইনো কেনেকৈ বনাওঁ। তাৰ বাবে প্ৰথমে মই লৈছোঁ পাভ মাছ। পাভ মাছখিনি ভালদৰে ধুই বাছি লৈছোঁ। এয়া পাভ মাছখিনি ভালদৰে বাছি ল'লোঁ। এতিয়া ইয়াত দিছোঁ অকণমান হালধি আৰু লগতে নিমখ। এতিয়া নিমখ আৰু হালধিখিনি মাছকেইজনী ভালদৰে সানি লৈছোঁ। এতিয়া এখন কেৰাহীত তেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। এয়া তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মাছকেইজনী ফ্ৰাই কৰি ল'ম। এয়া মোৰ মাছ ফ্ৰাই হৈ গৈছে। মই গোটেইখিনি মাছ ফ্ৰাই কৰি লোৱা নাই। যিমানখিনি মই সৰিয়হৰ লগত বনাম সিমানখিনিহে ফ্ৰাই কৰিছোঁ। এতিয়া মই এটা বাতিত সৰিয়হ তিয়াই থৈছোঁ। লগতে লৈছোঁ আদা নহৰু, বিলাহী আৰু পিঁয়াজ। এই সকলোবোৰ বস্তু এতিয়া মই মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। এয়া মোৰ গ্ৰাইণ্ড কৰা হৈ গৈছে। এতিয়া মই এখন কেৰাহীত তেল দিছোঁ। তেল দি তাত গৰম হ'বলৈ দি তাত দিছোঁ জিৰা, গোটা জিৰা। এতিয়া দি দিছোঁ সৰিয়হৰ পেষ্টখিনি। দি ভালদৰে লৰাই দিছোঁ। এতিয়া মই দিছোঁ নিমখ সোৱাদ অনুযায়ী, অকণমান জিৰা পাউডাৰ দি ভালদৰে লৰাই দিছোঁ। এতিয়া ইয়াত দিছোঁ মই স্লাইচ কৰি লোৱা আলু, লগতে হালধি। এতিয়া ইয়াত মই অকণমান পানী দি দিছোঁ যাতে লাগি নধৰে। এনেদৰে 5 মিনিটমান আমি ভালদৰে ভাজিব লাগিব। এতিয়া মই ইয়াত দি দিছোঁ পানী। আপোনালোকৰ নিজৰ ইচ্ছামতে পানী দিব পাৰে কিমানখিনি লাগে। এতিয়া মই স্লাইচ কৰি লৈছোঁ এটা বিলাহী। বিলাহীটো মই গ্ৰেভিখিনিত দি দিছোঁ। এতিয়া মই ইয়াত দি দিছোঁ মাছ।
আপোনালোকে ইচ্ছা কৰিলে জলকীয়া বেছিও দিব পাৰে। অলপ সময় এনেদৰে ঢাকন মাৰি ৰাখি দিছোঁ। এয়া চাওক কি সুন্দৰ কালাৰ হৈছে। এয়া মোৰ সৰিয়হৰ সৈতে পাভ মাছ ৰেডি হৈ গ'ল। আপোনালোকো যদি কেতিয়াবা এনেদৰে খাব বিচাৰে বনাই খাব পাৰে, খুব ভাল হয় খাবলৈ। তেন্তে ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে মোৰ চেনেলটো এবাৰ ছাবস্ক্রাইব কৰি থৈ যাব, লগতে লাইক আৰু কমেণ্টো দিব। তেন্তে আজিলৈ আহিছোঁ।